Hey, welcome back guys. তো আজিৰ এই ভিডিঅ'টোলৈ আপোনাক স্বাগতম। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ক'ম যে তো থাম্বনেলত দেখা পালে যে কেনেকৈ এনেকুৱা ফটো এডিট কৰিব পাৰি। তো ভিডিঅ'টোৰ হোল ক্ৰেডিট যায় মিষ্টাৰ ডিজু চৌধুৰীক। তো ডিজু চৌধুৰীয়ে মোক প্ৰভাইড কৰিছে ফন্ট ষ্টাইল লগতে আৰু বেকগ্ৰাউণ্ডবিলাক। তো চাই থাকক ভিডিঅ'টো শেষলৈকে। মই আপোনালোকক ইজি ৱেত মানে ইজি প্ৰচেছত বনোৱা শিকাম কেনেকৈ এডিট কৰিব লাগে। তো ইয়াৰ কাৰণে আপোনালোকক কি লাগিব, পিকচাৰ্ট নামৰ এইটো এপিকে লাগিব। তো পিকচাৰ্টত আপোনালোকে এডিট কৰিব পাৰে। লগতে আপোনালোকৰ ফাইল মেনেজাৰটো লাগিব অলপ সময়ৰ কাৰণে। তো ইয়াতে ডেছক্ৰিপশ্যনৰ তলত মই লিংক দুটা দি আছোঁ, য'ত আপোনালোকে ফটোৰ বেকগ্ৰাউণ্ডটো ডাউনলোড কৰিবলৈ পাব আৰু লগতে ফন্ট ষ্টাইলটো ডাউনলোড কৰিব পাৰিব। ঠিক আছে। তো ফন্ট ষ্টাইলটো ডাউনলোড কৰাৰ পিছত আপোনালোকে এই ফাইল মেনেজাৰ অ'পেন কৰিব। ফাইল মেনেজাৰ অ'পেন কৰি কিনে ইয়াতে আপোনালোকৰ পিকচাৰ্ট ফ'ল্ডাৰ এটা আছে, পিকচাৰ্ট ফ'ল্ডাৰটো অ'পেন কৰিব। অ'পেন কৰি কিনে ফন্ট নামৰ যিটো ফ'ল্ডাৰ আছে FONTS ফন্টছ বুলি, তো এই ফন্টছ নামৰ ফ'ল্ডাৰটো আপোনালোকে অ'পেন কৰি কিনে ইয়াত আপোনালোকে এই দুটা ফাইল আপোনালোকে পেষ্ট কৰি দিব, যোনটো আছে sorifsuborno.ttf বুলি আৰু এটা আছে bn.facelessseju.unicode.ttf। তো এই দুটা ফাইল হ'ব, এই দুটা ফাইল ইয়াতে পেষ্ট কৰিব। পেষ্ট কৰি কিনে আপোনালোকে পিকচাৰটো ওলাব। আৰু মই এতিয়া ক'লোঁ ন, আপোনালোকে ডাউনলোড কৰিব পাৰিব এই ফাইল দুটা, তলত ডেছক্ৰিপশ্যনত লিংক আছে। তো ইয়াতে আপোনালোকে পিকচাৰটো অ'পেন কৰক। অ'পেন কৰি কিনে এটা মই বেকগ্ৰাউণ্ড এনেই চিলেক্ট কৰি থৈ দিছোঁ 4x4 চাইজ, যিটো আমাৰ মানে কি পিকচাৰ মানে DP চাইজ হয়। তো ইয়াতে বেকগ্ৰাউণ্ড আছে। তো ইয়াতে মই এখন বেকগ্ৰাউণ্ড চিলেক্ট কৰি থৈছোঁ। তো ইয়াতে মই এইখন বেকগ্ৰাউণ্ড চিলেক্ট কৰিলোঁ। তো আপোনালোকে বেকগ্ৰাউণ্ডবোৰ পাই যাব ন। তো ডাইৰেক্টলি আপোনালোকে চেক কৰি চাব, তলত ডেছক্ৰিপশ্যনত লিংকবোৰ দিয়া আছে, এইটো দি দিয়ক। ডাইৰেক্ট এনেকৈ ফটোখন এড কৰক। ফটোখন এড কৰি কিনে তাৰপিছত ডাইৰেক্টলি আপোনালোকে তাৰপিছত নামটো এড কৰক। নামটোত যাই কিনে আপোনালোকে যিকোনো নাম ধৰি লওক, অনুৰাধা, মই অনুৰাধাটো দি আছোঁ, অনুৰাধা। ঠিক আছে। চৰি, মই বেলেগৰ নাম প্ৰমোট কৰা যেন হ'ল ন। তো বাৰু যি কি নহওক, বেলেগৰ নাম মই প্ৰমোট কৰি দিওঁ অলপমান। তো ছেইম হৈ গ'ল এইটো। আৰু চিম্পল এতিয়া কালাৰত যাওক। আপুনি কালাৰটো আপোনালোকে গ্ৰেডিয়েণ্ট চিলেক্ট কৰিব পাৰে, মানে তলত কেনেকুৱা মানে দিব আপোনালোকে। লগতে এক্সট্ৰা আপোনালোকে ছিংগল কালাৰো চিলেক্ট কৰিব পাৰে, যেনেকৈ ৰেড, ব্লু বা গ্ৰীণ। লগতে বা নহ'লে বা এনেকুৱা ৰেড দি কেনে টেক্সচাৰত আপোনালোকে এনেকুৱা ব্লেক দিব পাৰে বা হোৱাইট দিব পাৰে ইয়াতে আপোনালোকে এনেকুৱা টাইপৰ। আৰু নহ'লে বা এক ছেকেণ্ড, মই কালাৰত যাই কিনে আপোনালোকে টেক্সচাৰ দি চাব পাৰে। তো ইয়াতে আপোনালোকে যাওক, এনেকুৱা কালাৰ চিলেক্ট কৰক বা এনেকুৱা কালাৰ চিলেক্ট কৰক বা এনেকুৱা কালাৰ চিলেক্ট কৰক, এইটো আপোনালোকৰ ইচ্ছা। বা ইয়াতে আপোনালোকে এক্সট্ৰা নিজৰ ফালৰ পৰা ফটো এড কৰিব পাৰে, যেনেকৈ ধৰি লওক এইটো অনুৰাধা নামটো আছে। তো ইয়াতে প্লাছ চিনডালত গ'লে যাই কিনে ইয়াতে আপোনালোকে চৰি এক ছেকেণ্ড, ইয়াতে গামোচাৰ পিকটো এড কৰি দিলে। তো ইয়াতে যিটো ফন্ট ষ্টাইল হ'ল ন, আৰু ষ্ট্ৰকত যাই কিনে ইয়াতো কমাই দিয়ক অলপমান, হোৱাইটৰ চিনটো ষ্ট্ৰক বুলি কয়। তো বৰ্তমান দেখা পালে আপুনি এইটো আহিলে। আৰু বেকগ্ৰাউণ্ডৰ যদি নইজ হৈ আছে তাৰ কাৰণে দিলছে চৰি। আৰু গৈ কিনে তাৰপিছত ইয়াত এখন মই পিকচাৰ দি থৈছোঁ, যোনটো হয় বাটাৰফ্লাইৰ পিকচাৰ। তো এইটো আপোনালোকে ধুনীয়াকৈ লগাই দিয়ক আৰু লগাই কিনে ফেচবুকত আপলোড মাৰি দিয়ক। তো হৈ গ'ল আপোনালোকে। তাৰপিছত ছেভ কৰি দিয়ক। এনেকৈ ছেভ কৰি কিনে আৰু অলপমান নিজৰ ফালৰ পৰা ক্ৰিয়েটিভ ডিজাইন লগাব পাৰে আপোনালোকে, মানে নিজৰ ক্ৰিয়েটিভ আইডিয়া লগাই কিনে আৰু ফটোখন বেছি ধুনীয়া কৰিব পাৰে। মই জাষ্ট অলপমান চিম্পল ৱেট কৰি দিছোঁ 3 মিনিট 17 ছেকেণ্ডত এইখিনিয়ে। আৰু ডিজু চৌধুৰীক লাষ্টতো মানে এণ্ডিঙতো থেংক ইউ ক'ম, কাৰণ ফটোৰ বেকগ্ৰাউণ্ডটো যিটো আছে ডিজু চৌধুৰীৰ পৰা হয় আৰু লগতে ফন্ট ষ্টাইলটো ডিজু চৌধুৰীৰে হয়। তো দিলছে থেংক ইউ। আৰু লগতে আপোনালোকক যদি ফন্ট ষ্টাইলটো লাগে আৰু নহ'লে বা কি ফটোখন লাগে, বেকগ্ৰাউণ্ডখন লাগে, তেতিয়াহ'লে তলত ডেছক্ৰিপশ্যন চেক কৰক। ডেছক্ৰিপশ্যনত দুইটাই দিয়া আছে। আৰু বাছ এইখিনিয়ে। তো আজিৰ এই ভিডিঅ'টোত বাছ এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লাছ নীলম নিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অহাকালিৰ ভিডিঅ'ত আমি লগ পাম, ঠিক একে সময়ত। তেতিয়ালৈকে পিছ আপ, অ'কে বাই। চৰি আজি মোৰ ফেচ ভিডিঅ' নহ'ল, ডাইৰেক্টলি নৰ্মেল বনাই দিছোঁ। চৰি অ'কে বাই।